কি ভাল খবৰ হে? এইবাৰ তহঁতৰ বিহু নাচৰ কূপটো অলপ বেছিকৈ চৰিব দে। জবাৰ লগত এজনী আহিব চহৰৰ। পাপা, গাঁৱত আৰু মানুহ থাকিব পাৰে নেকি? শুনিছো এজাক বৰষুণ দিলে এগাঁঠো বোকা পানী, তাত কেনেকৈ খোজকাঢ়িম? না আছে কাৰেণ্ট, না আছে নেটৱৰ্ক, গাড়ী মটৰ, উহ ৰাম। চাবা আকৌ, গাঁও বেয়া পাওঁতে পাওঁতে পিছত গৈ গাঁৱৰ ল'ৰাৰ লগতহে বিয়া হ'ব লাগিবগৈ নে কি কোৱা যাবা? হপলেছ, কি চাম আৰু, তোকে চাই আছো। মোক লৈ চিৰিয়াখানাৰ পৰা ময়ূৰ পক্ষী অহা যেন পাইছ নেকি? নহয়, জলহস্তি। যে গছবোৰ দেখিছ, সেইখনে আমাৰ গাঁও। উফ ৰাম, ইমান দূৰ খোজকাঢ়িব লাগিব। দাদাৰ ওচৰত মোৰ মুখ খুলি কথা কোৱাৰ সাহস মোৰ নাই। এইখন কি ডায়েৰী? কাৰ ডায়েৰীখন? মাজনীৰ। মাজনীৰ? তুমি কিয় চাইছা? আনৰ ডায়েৰী চাবলৈ নাপায় নহয়। ধৰণী মহাজনে পাত্তাই নাপাব, তেওঁৰ মৰমৰ খোল খালি কেনেকৈ যে জাল ফালি ওলাই দিম এই ৰুবিনে বাপেকে। এনেকুৱা এটা অভাৱনীয় জোৰা মিলাই দিব পাৰিলে আমাৰ বাবেও কম নষ্টালজিয়া হ'বনে হাজৰিকা? মোৰ মতে তই হেমন্তৰ প্ৰস্তাৱকে মানি লোৱা ভাল। কিন্তু দাদা আৰু নবৌ, চা জবা, আমি সমাজৰ নিয়মত বন্দী। মা দেউতা, দাদা, নবৌ, তেওঁলোকতো আমাৰ জীৱনত সদায় বান্ধোন। তেওঁলোকৰ মতে আমি সদায় চলি আহিছোঁ। সেইবুলি বিয়াৰ ক্ষেত্ৰত তোৰোতো এটা নিজামত আছে। গাঁৱৰ পৰিৱেশ, গাঁৱৰ মানুহবোৰ বৰ ভাল লাগিছে। ভাৱ হৈছে গাঁৱতে যেন থাকি যাওঁ চিৰদিন। থাকি নোযোৱা কিয়? কোনে ৰাখিব? কিয়? মই বিয়াখন মাঘতে হ'বগৈ মনোজ। কিন্তু মাঘত পাতিবলৈ দেখোন সময় নাই। এৰা, ল'ৰাৰ জোৰ, ল'ৰা দুমাহৰ ছুটীত আহিছে, গতিকে